নমস্কাৰ বন্ধুসকল ৱেলকাম বেক টু মাই চেনেল বন্ধুসকল আইৰ বাৰ্তা গংগাৰু যাত্ৰা চাগে ক্লাছ নাইন বা টেনত আপোনালোকে অসমীয়াত চাগে পাইছিলে মই অসমীয়া মিডিয়ামৰ পৰা অহা আপোনালোকৰ সহজ ভাষা এইটো কোৱা হয় এক গুলীত দুই চিকাৰ আমি নৰ্মেল লাইফতো এক গুলীত দুই চিকাৰ কৰিয়ে থাকোঁ কেতিয়াবা তিনি চিকাৰো কৰি পাওঁ জমনিকা ক'ব গ'লে মোৰ লগৰবিলাক বা আমিয়ে পূজা চাব গ'লে ল'ৰাবিলাকে খাবলৈও যাওঁ পূজা কৰিবও যাওঁ ছোৱালী চাবও যাওঁ ধুনীয়া বা এক গুলীত তিনি চিকাৰলৈকে আমি কৰোঁ গতিকে কিন্তু আমি শ্বেয়াৰ মাৰ্কেটত আমি কি কৰোঁ বহুতে শ্বেয়াৰ মাৰ্কেট নকৰে তেওঁলোকে গুলিয়ে নমাৰে তো যিবিলাকে কৰে মেক্সিমাম এক গুলীত এক চিকাৰহে কৰি আছে ত' আজি মই দেখাওঁ আপোনালোকে আপোনালোকে এক গুলীত দুই চিকাৰ কেনেকৈ কৰিব পাৰে অৰ্থাৎ আপোনালোকে একেখিনি পইচাৰে ডাবল ডাবল বেনিফিট কেনেকৈ ল'ব পাৰে ত' সেইদিনাখন মোৰ লগতে মোক ফোন কৰিলে ক'লে যে মোৰ লগত হোল্ডিং আছে আৰু বিহুৰ কেইদিন ভাল বন্ধও পালোঁ ঘৰতে থাকিলোঁ অলপ এক্সট্ৰা পইচা থকা হয় মোৰ ফাণ্ডত মই অলপ ট্ৰেডিং কৰিব পাৰিলোঁহেঁতেন বহুদিনৰ মূৰত ভালকৈ ঘৰত আছিলোঁ তেতিয়া মই ক'লো যদি হোল্ডিং থাকে তেতিয়াহ'লে আমাক এক্সট্ৰা পইচা নালাগে আমি হোল্ডিঙৰ পইচাখিনিৰেই আমি ট্ৰেডিং কৰিব পাৰোঁ সেইটো কেনেকেনো পাৰোঁ তাৰ কাৰণে আপোনালোকক মই হেৰিলৈকে লৈ যাওঁ তাৰ আগতে মই বুজাই দিওঁ আপোনালোকক ফুলমূলকৈ বস্তুটো কি হয় এইটো আপোনাৰ আমি মাটি বন্ধকত নৰ্মেলি থোৱা যায় চাগে আপোনালোকে শুনিছেই ধৰক আপোনাৰ হাতত খেতি মাটি আছে কিন্তু আপোনাৰ ঘৰত কিবা কামত আপোনাৰ পইচাৰ দৰকাৰ হৈ গ'ল বেমাৰ আজাৰতে হওক বা যিকোনো কামত বা বেলেগ আপুনি বিজনেছ ষ্টাৰ্ট কৰিম ভাবিছে তো আপুনি এই মাটিখিনি কাঢ়োৱাৰ হাতত বন্ধ কৰি থৈ পেলাই আপুনি পইচা লয় আৰু এই পইচাৰে আপুনি আপোনাৰ দৰকাৰী কামটো কৰিব পাৰে তো তেনেকৈ আমাৰ লগত যদি হোল্ডিং থাকে হ'ল্ডিং মানে আমি ষ্টক যদি আমাৰ হোল্ডিং কৰি থকা থাকে ডিমেট একাউণ্টত ত' আমি ষ্টকখিনি ব্ৰ'কাৰক আনি বন্ধ কৰি থ'ব পাৰোঁ তাৰমানে এইটো প্লেছ কৰা বুলি কয় ইয়াতে শ্বেয়াৰ মাৰ্কেটত ত' প্লেচ কৰিলে আমি এটা পইচা পাওঁ সেই পইচাটোৰে আমি কি হয় ট্ৰেডিং কৰিব পাৰোঁ ত' কি কি ট্ৰেডিং কৰিব পাৰোঁ কি কি ট্ৰেডিং কৰিব নোৱাৰোঁ সেইখিনি ডিছকাছ কৰোঁ তাৰ আগতে মই নিজেই যিখিনি মোৰ কেপিটেল তাতে ফিফটি পাৰ্চেণ্ট কেপিটেল অলৰেডি মোৰ হোল্ডিঙত আছে সেইখিনি মই প্লেছ কৰি থোৱা সেইখিনি আপোনালোকক দেখাওঁ তাৰ কাৰণে আপোনালোকে এইটো মোৰ জিৰোধাৰ প্লেটফৰ্ম ইউজ কৰি আছোঁ আপোনালোকে নিজৰ নিজৰ ব্ৰকাৰত সব ব্ৰকাৰৰ এইটো থাকে সুবিধা আপোনালোকে চাব পাৰে তোমাৰ জিৰোথাত দেখাই আছোঁ জিৰোধাৰ আপোনালোকে যাব লাগিব প্ৰফাইলত ক্লিক কৰি আপোনালোকে কনচল পেজত যাব লাগিব তো এইটো হৈ গ'ল জিৰ'থাৰ কনচল পেজ মোৰ কনচল পেজ ত' কনচল পেজত গৈ দেখিব আপোনাৰ ডেছবৰ্ড পৰ্টফলিঅ' এনেকৈ থাকে ত' আমি পৰ্টফলিঅ'ৰ পৰা হ'ল্ডিঙত যাম যিটো আমাৰ নৰ্মেল হ'ল্ডিং থাকে কাইটত তাতে নাযাওঁ আমি কনচলৰ পৰা আমি হ'ল্ডিঙত যাম তো আমি হ'ল্ডিঙত যোৱাৰ পিছত দেখিব ইয়াতে মোৰ যি হ'ল্ডিং আছে হ'ল্ডিংবিলাক ওলাব তো দেখিব মোৰ হ'ল্ডিঙত এইখিনি ষ্টক আছে মোটামুটি দুই লাখ ছাপন্ন হাজাৰ টকা মোৰ হোল্ডিং কৰি থোৱা আছে এতিয়া দেখিব হোল্ডিং কৰা মেক্সিমাম ষ্টকৰ আইট চাইডে দেখিব এটা তলা মাৰি থোৱা আছে তলা মাৰি থোৱা আছে মানে এই ষ্টকখিনি মই বন্ধকত থৈ দিছোঁ ব্ৰ'কাৰ আণ্ডাৰ তো এতিয়া দুটা আছে ষ্টক বন্ধকত নথোৱা ত' এটা মই দেখাওঁ বন্ধ কেনেকৈ কৰে তাৰপিছত লিকুইড ষ্ট ষ্টকটো মই বন্ধ কৰি থ'ম এতিয়া অপশ্যন আহিব তিনিটা ষ্টকত তো বন্ধকত থৈ আপুনি দেখিব ইয়াতে তলত লাষ্টত অপশ্যন আহিব প্লেচ ফৰ মাৰ্জিন ত' প্লেছ এইটোকে মাৰ্জিন বুলি কোৱা হয় মানে মাৰ্জিন দিব আপোনাক তো এতিয়া দেখিব ইয়াতে মই আপোনাক দেখাই দিওঁ লিকুইড বীজ মোৰ লগত আছে আঠ টকা বৰ্তমান ঠিক আছে আঠ টকাৰ লিকুইড বীজ আছে তই আঠ টকাটো যদি মই বন্ধকত থৈ দিওঁ তাৰমানে এটা শ্বেয়াৰ আছে মোৰ লগত লিকুইড বীজ এটা শ্বেয়াৰো নাই লিকুইড বীজটো পূৰা পাৰ্টিকুলাৰ কোনো ষ্টক নহয় তো মোৰ লগত জিৰ' পইণ্ট এইট পৰচেণ্ট আছে থৈ ল'লোঁ এইখিনি মই এতিয়া প্লেজিং কৰিম তো প্লেজিং কৰিবৰ কাৰণে মই ইয়াতে ক্লিক কৰিলোঁ প্লে'ছ ফৰ মাৰ্জিন গ'লোঁ এতিয়া ডিটেইলছটো ওলাব প্ৰত্যেক ষ্টকৰে বেলেগ বেলেগ মাৰ্জিন এভেইবল থাকে ত' লিকুইড বীজৰ কি দিছে লিকুইড বজৰ আপোনাৰ এইট পাৰ্চেণ্ট সেইটো হেয়াৰ কাট বুলি কয় তাৰমানে এইট পাৰ্চেণ্ট কাটি আপোনাক বাকীখিনি আপোনাক মাৰ্জিন দিব তাৰমানে আপোনাৰ লগত যদি এহেজাৰ টকা আছে আপোনাক এইট পাৰ্চেণ্ট কাটিব কাটি আপোনাক কিমান দিব নশ বিছ টকা আপোনাক মাৰ্জিন দিব তাৰ কাৰণে আপুনি কৰিব একো নালাগে আপোনাৰ লগত যিমান ষ্টক থাকিব ধৰক লিকুইড বিজ আপোনাৰ লগত এশটা ষ্টক আছে ইয়াতে এশটা ক্লিক কৰিলে এশটা ক্লিক কৰাৰ পিছত ছাবমিট মাৰিলেই হ'ল ছাবমিট মৰাৰ পিছত আপোনাৰ মেইলত মেইল আহিব আৰু মেইলত আপুনি এইটো হেৰি এপ্ৰুভ কৰি দিলেই হৈ গ'ল মেইলত আপুনি লিংক এটা দিব লিংকটোত ক্লিক কৰি আপুনি অ' টি পি আহিব এপ্ৰুভ কৰি দিলেই হৈ গ'ল এইটো যিহেতু মই এতিয়া এইটো নকৰোঁ নকৰোঁ কাৰণে এইটো কৰি দেখুওৱা নাই একদম সহজ চিম্পল হয় আপোনাৰ এইটো ছাবমিট কৰাৰ পিছতে আপোনাৰ মেইল আহিব আৰু তেতিয়া দিয়াই আছে কি কৰিব লাগে সাতটা বজাৰ আগতে মেইলটো এক্সেপ্ট কৰিব লাগে যিটো মেইল থাকে মেইলটো সাতটা বজাৰ আগতে আপুনি যিটো মেইলত লিংকটো আহিব সেই লিংকটো আপোনালোকে সাতটা বজাৰ আগতে আপোনালোকে মানে ক্লিক কৰি ফালে অ' টি পিৰে এপ্ৰুভ কৰিব লাগে এপ্ৰুভ কৰাৰ পিছত আপোনাৰ নেক্সট দিনাখন আপুনি কি পাব যিখিনি মাৰ্জিন ধৰি লওক আপোনালোক এক লাখ টকাৰ আপোনাৰ লিকুইড বিছ আছে এক লাখ টকা হ'লে আপুনি বিৰান্নব্বৈ হাজাৰ টকা নেক্সট দিনাখন মাৰ্জিন পাই যাব যদিও আপোনাৰ লগত এতিয়া আপুনি সেই বিৰান্নব্বৈ হাজাৰ টকা দি আপুনি যিমান আছে সিমান ট্ৰেডিং কৰিব পাৰে এতিয়া কি কি ধৰণৰ ট্ৰেডিং কৰিব পাৰে সেইটো আপোনাক দেখাই দিওঁ আৰু লগতে কৈ দিওঁ যেতিয়া আপুনি প্লেচ কৰিব প্লেছ কৰোঁতে এইটো পইচা লয় ত্ৰিছ টকা লয় ত্ৰিছ টকা প্লাছ জি এছ টি ধৰক থাৰ্টি ফাইভ মান ৰুপিছ পৰে গতিকে একদম সামান্য পইচা আপোনাৰ এতিয়া মোৰ যেনেকৈ দেখিব এক দুই তিনি চাৰি পাঁচ পাঁচটা ষ্টক মই প্লেজিং কৰিছোঁ মাত্ৰ মোৰ লগত ডেৰশ টকা গৈছে এই ডেৰশ টকা প্লেচ কৰি ফালে মই কিমান টকা পাইছোঁ মই আপোনালোকক দেখাই দিওঁ ফাণ্ডছত গৈ পেলাই তো এতিয়া দেখিব মই দুই লাখ ছাপন্ন হাজাৰ টকাৰ বাৰু মই অলপমান প্লেজিং কৰা নাই মোটামুটি আঢ়ৈ লাখমান টকা প্লেজিং কৰা আছে এই আঢ়ৈ লাখমান টকা প্লেজিং কৰি মই কিমান টকা পাইছোঁ মাৰ্জিনৰ কাৰণে তো দেখিব মোৰ যিখিনি কেচ আছিলে ছৰি এটা তলত ওলাই যাব ক' লেটাৰেল বুলি ওলাইছে এইটো ক' লেটাৰেল মাৰ্জিন বুলি কয় তাৰমানে মই আঢ়ৈ লাখ টকা যিটো মই প্লেজিং কৰিছোঁ আঢ়ৈ লাখ টকা প্লেজিং কৰাৰ কাৰণে মোক ব্ৰ'কাৰেক মোক কিমান টকা দিছে এক লাখ একান্নবৈ হাজাৰ টকা ট্ৰেডিং কৰিব দিছে তাৰমানে এইখিনি পইচাতে মই এক্সট্ৰাকৈ ট্ৰেডিং কৰিব পাৰোঁ তাৰমানে হ'ল্ডিং যেতিয়া মাৰ্কেট ওপৰত যাব এই হ'ল্ডিংখিনিতো মোক প্ৰফিট দিয়ে থাকিব প্ৰফিট দিয়ে থাকিব লং টাৰ্মত এইখিনি মই এবছৰ দুবছৰ দহ বছৰ যিমান বছৰ ইচ্ছা ৰাখিব পাৰোঁ এইখিনিয়ে হোল্ডিঙে মোক প্ৰফিট দিয়ে থাকিব ইয়াতে মাজে মাজে ডিভিডেণ্ড হ'লেও মোক ডিভিডেণ্ড আহিয়ে থাকিব আৰু লগতে মই কি কৰিব পাৰোঁ এই এক লাখ একানব্বৈ হাজাৰ টকাৰে কি কৰিব পাৰোঁ ট্ৰেডিং ইণ্টাৰডে কৰিব পাৰোঁ এতিয়া কি কি ট্ৰেডিং কৰিব পাৰোঁ চব ধৰণে ট্ৰেডিং কৰিব নোৱাৰি তাৰে মই লিষ্ট এখন বনাই থৈছোঁ আপোনালোকে দেখাই দিওঁ তো আপোনালোকে কি কি কৰিব পাৰে ইকুইটি ইণ্টাৰডে কৰিব পাৰে আপুনি ধৰক এক লাখ যেনেকৈ মই এক লাখ একান্নব্বৈ হাজাৰ টকা মোৰ লগত আছে মানে মা কলটাৰেল মাৰ্জিন তাৰমানে মই এক লাখ একান্নব্বৈ হাজাৰৰে মই ইকুইটি ইণ্টাৰডে কৰিব পাৰোঁ কোনো লিমিট নাই মই গোটেই এক লাখ একান্নব্বৈ হাজাৰ দি ট্ৰেডিং কৰিব পাৰোঁ অপশ্যন চেলিং কৰিব পাৰোঁ মই অপশ্যন চেলিঙত খালী ইণ্টাৰডে কৰিলে মই গোটেইখিনি পইচা ইউজ কৰিব পাৰিম এক লাখ একান্নব্বৈ হাজাৰ টকা কিন্তু যেতিয়া যদি মই অপশ্যন চেলিং যদি পইচনেল কৰোঁ পইচনেল মানে যদি মই অপশ্যনটো হ'ল্ড কৰোঁ ধৰক যে মই আজি অপশ্যন চেল কৰিছোঁ তো কালিলৈকে হোল্ড কৰিম বা এটা সপ্তাহৰ কাৰণে হ'ল্ড কৰিম তেতিয়া মই গোটেইখিনি পইচা ইউজ কৰিব নোৱাৰোঁ ধৰি লওক মই দুই লাখ টকাৰ অপশ্যন চেল কৰিছোঁ তেতিয়া মই ফিফটি পাৰ্চেণ্টহে মই কল এটাৰৰ পৰা দিব পাৰিম আৰু ফিফটি পাৰ্চেণ্ট মোৰ কেছ পইচা থাকিব লাগিব তাৰমানে যদি মই পইচনেল কৰোঁ তাৰমানে মই ধৰক দুই লাখ টকাৰ প'চনেল কৰিছোঁ অপচন চেলিং তাতে ফিফটি পাৰ্চেণ্টহে তাৰমানে মোৰ লগত যদি এক লাখ একানব্বৈ হাজাৰ টকা আছে মই দুই লাখ টকা এক লাখ টকাহে ইউজ কৰিব পাৰিম গোটেই এক লাখ একান্নব্বৈটো ইউজ কৰিব নোৱাৰিম ইণ্টাৰডে কৰিলে আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট ইউজ কৰিব পাৰিব আৰু প'ৰিচনেল কৰিলে ফিফিটি পাৰ্চেণ্ট ইউজ কৰিব পাৰিব চিমাৰী আপুনি ফিউচাৰ বায়িং কৰিব পাৰে চেলিং কৰিব পাৰে চেম মেথড ইণ্টাৰডে কৰিলে আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট ইউজ কৰিব পাৰিব আৰু যদি অপচন চেলিং কৰে ফিফটি পাৰ্চেণ্ট ইউজ কৰিব পাৰিব ফিফটি পাৰ্চেণ্ট আপুনি মাৰ্জিনৰ পৰা দিব পাৰিব যিটো কলটাৰেল মাৰ্জিন বুলি কয় আৰু ফিফটি পাৰ্চেণ্ট আপুনি কেছ পইচা দিব লাগিব আপোনাৰ একাউণ্টতখিনি পইচা থাকিব লাগিব যদি পৰিচিনেল কৰে ইণ্টাৰডে কৰিলে কোনো মানে আপোনাৰ ৰ'ল নাই আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট ইউজ কৰিব পাৰে আৰু খালী কি কৰিব নোৱাৰে আপোনাৰ এটা বস্তু কৰিব নোৱাৰে আপুনি অপশ্যন বাই কৰিব নোৱাৰে অপশ্যন আপুনি ইণ্টাৰডে বাই কৰিব নোৱাৰে পইচা নলগা মুঠতে আপুনি অপশ্যন বাই কৰিব নোৱাৰে এই মাৰ্জিনটোদি আৰু আপুনি কি কৰিব ইকুইটি হ'ল্ডিং কাৰণ আপুনি হ'ল্ডিংখিনি প্লেজিং কৰি এইখিনি মাৰ্জিন পাইছে গতিকে আপুনি আকৌ এইখিনি পইচাৰে বেলেগ ইকুটিটিট বাই কৰিব নোৱাৰে হ'ল্ডিঙৰ কাৰণে আপুনি ইণ্টাৰডে কৰিব পাৰিব কিন্তু আপুনি বাকীখিনি কাম কৰিব নোৱাৰিব তো দেখিলে আপোনালোকে মোৰ লগত আঢ়ৈ লাখ টকা আছিলে আঢ়ৈ লাখ টকা মই হ'ল্ডিং কৰিলোঁ লং টাম্মৰ কাৰণে সেই আঢ়ৈ লাখ টকা মোক প্ৰফিট দি থাকিব শ্বেয়াৰৰ প্ৰাইচ বাঢ়ি থাকিব পাৰ্চেণ্টেজ ৱাইড তাৰ পৰা মোক ৰিটাৰ্ণ দিব মাজে মাজে কোম্পানীবিলাকে ডিভিডেণ্ড দিব ডিভিডেণ্ডবিলাকো মোৰ একাউণ্টত সোমাব আৰু লগতে মই আঢ়ৈ লাখ টকাৰ পৰা কিমান পালোঁ এক লাখ একান্নব্বৈ হাজাৰ টকা বা মোটামুটি দুই লাখৰ ওচৰৰ ওচৰি পইচা পাইছোঁ আৰু দুই লাখ টকাৰ এই মই কিমান ইকুইটি ইণ্টাৰডে কৰিব পাৰোঁ অপশ্যন চেলিং কৰিব পাৰোঁ ফিউচাৰ বাইং চেলিং কৰিব পাৰোঁ তাৰমানে মই একেখিনি পইচাতে মই ডাবল ডাবল বেনিফিট লৈ আছোঁ তো আপোনালোকে এনেকৈ ডাবল ডাবল বেনিফিট লওক যদি আপোনালোকৰ হোল্ডিঙত যদি আপোনালোকৰ ষ্টকছ আছে আৰু আপুনি কেতিয়াবা মাজে মাজে ফ্ৰী টাইমত যদি ইণ্টাৰনেট কৰিব বিচাৰে বা অপশ্যন চেলিং কৰিব বিচাৰে আপুনি সেইখিনি ষ্টক আপুনি হোল্ডিংখিনি প্লেজিং কৰি আপুনি সেই মাৰ্জিনেৰে আপুনি আকৌ এক্সট্ৰা ইনকাম এটা কৰিব পাৰে ত' আজিৰ ভিডিঅ'টো এইটোৱেই আছিলে ত' কেনে পালে জনাব ধন্যবাদ